হেল্ল বন্ধুসকল, মোৰ নাম ৰেকি আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, বহু সংখ্যক ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰি আছিলে দাদা ফৰেষ্টাৰ, ফৰেষ্ট গাৰ্ড, EAPF, ড্ৰাইভাৰ এইখিনি পষ্টৰ যে আমি ফিজিকেল টেষ্ট দি আহিলোঁ, তাত যিহেতু এতিয়া ৰিটেন টেষ্টৰ বাবে কাট অফ মাৰিব আৰু কাট অফটো কিমানমান যাব পাৰে বুলি বহুতে মোক কমেণ্ট কৰি আছে। চ' সেইকাৰণে বহুতে মোক কৈছে যে কাট অফৰ ভিডিঅ' এটা বনাওকচোন আপুনি। চ' সেইকাৰণে ময়ো ভাবিলোঁ যে ঠিক আছে, মই কাট অফৰ ভিডিঅ' এটা বনাম, কিন্তু তথাপি মই এটা আপোনালোকক কথা কৈ দিছোঁ, শুনক। আপোনালোকক মই কাট অফৰ ভিডিঅ' এটা দিম, কিন্তু এতিয়া মই আজি আপোনালোকক এটা বস্তু দেখাম যে যিহেতু মই আজি 3 দিনমানৰ আগত এটা ভিডিঅ' আপলোড কৰিছিলোঁ আসাম ফরেস্ট ডিপার্টমেন্টের কাট অফ মার্ক বলে একটা ভিডিও দিছিল, যে ভিডিও প্রায় 44,000 মান মানুষে সেই ভিডিওটা চাইছে। সো তেওঁলোকৰ রেসপন্সটা কি, তেওঁলোকে কি কি কিহত বেশি মারিছে বা কিমান মার্ক বেশিকে পাইছে, সেইখিনি মই আপোনালোকক দেখাই দিম নিশ্চয় কম্পিউটার স্ক্রিনত। কিন্তু তার আগত মই আপোনালোকক এটা কথা কওঁ, শুনক। এতিয়া যিহেতু আপোনালোকৰ যিটো মাৰ্ক পাইছে, আপোনালোকে যিমানে মাৰ্ক নাপাওক কিন্তু আপোনালোকে পঢ়ি থাকক। মই আপোনালোকক কিয় কৈছোঁ জানেনে, মাৰ্কটো হয়তো এনেকুৱা হ'ব পাৰে যে আপোনালোকক মাতিও দিব পাৰে, কাৰণ চাওক হয়তো মাতি দিব পাৰে বুলি ভাবি লওক। কাৰণ চাওক আপুনি আজি ভাবি থাকিব যে আপোনাৰ মাৰ্কটো ধৰক এনেকুৱা আছে য'ত আপুনি পাব পাৰে নাপাব পাৰে, সেইটো আপোনাৰ মনত ভাৱ এটা আছে, মই পাম নে নাপাম, পাম নে নাপাম। সেইকাৰণে হয়তো কিছুমান এনেকুৱা আছে যে তেওঁলোকে পঢ়াই নাই, দেখি আহিছোঁ। কাৰণ আমি মই আজি 6 বছৰ 7 বছৰৰ পৰা ভিডিঅ' বনাই আহিছোঁ ন, মই দেখি আহিছোঁ। কাৰণ বহুতে এনেকুৱা কয় যে কাট অফ কিমান যাব, কাট অফ কিমান যাব সুধি থাকে, তেওঁ ভালকৈ নপঢ়ে, তাৰপিছত নেক্সট তেওঁলোকৰ নামটো আহি যায়, নামটো আহি যোৱাৰ পিছত কি হয়, ৰিটেনত ফেইল কৰিব, ফেইল কৰিলে বোলে আকৌ কমেণ্ট কৰিব, আকৌ নতুন ভেকেঞ্চি আহিবনে, এইকেইদিনতে আহিবনে, কেতিয়া আহিব, কেতিয়া মানে আহিব, সেনেকৈ আকৌ কমেণ্ট কৰি থাকে। চ' সেইটো যাতে আপোনালোকৰ ক্ষেত্ৰত নহওক, সেইকাৰণে আপোনালোকে পঢ়ি থাকক। এনেকুৱা নহয় যে আপুনি যদি ফৰেষ্টাৰ বা ফৰেষ্ট গাৰ্ডত যদি আপোনাৰ নামটো নাহিলোঁ, তেতিয়া আপুনি যদি বেলেগ কিবা ইণ্টাৰভিউ কাৰণে আপোনাৰ কামত যে নাহিব, সেইটোতো নহয়। সেইকাৰণে আপোনালোকে পঢ়ি থাকক, প্ৰথমে আপুনি নিজক কাবিল বনাওক যে মই এটা চাকৰি পাবৰ বাবে নিজক আগে আগে কাবিল বনাই লওক, তাৰপিছত আশা কৰিব মই চাকৰি এটা কৰিম বা চাকৰি ইণ্টাৰভিউ দিম, চাকৰিৰ বাবে পৰীক্ষা দিম, তাৰপিছত আপুনি সেইটো চিন্তা কৰিব। প্ৰথমতে নিজক কাবিল বনাওক যে এটা ৰিটেনত পাছ কৰা কাবিল বনাই লওক। এনেকুৱা নহয় যে মই চুচুৱে বাকে পাছ কৰিলে হৈ যাব, সেনেকুৱা নহয়। পৰীক্ষাটোত যাতে মই যেনেকৈ পৰীক্ষা দিলেই যাতে মই পাছ কৰিমেই 100%, এনেকুৱা কাবিল হৈ লওক আগে আগে, তাৰপিছত আশা কৰিব, ঠিক আছে। কিন্তু মই আপোনালোকক দেখাই দিম, আপোনালোকে বেয়া নাপাব বাৰু। তাৰ আগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এতিয়া মই আপোনালোকক, কাৰণ চাওক মই কাট অফৰ ওপৰত ভিডিঅ' বনাব এইকাৰণে বেয়া পাওঁ, কাৰণ কম বুলি ক'লে ল'ৰা ছোৱালীবিলাকে মন ভাল লাগি যায়, একদম পূৰা ভাল লাগি যাব যে মাতিব আৰু ভাচিলোঁ, কিন্তু তাৰপিছত যেতিয়া নেমাতিব তেওঁলোকৰ মন ভাঙি যাব। চ' সেইকাৰণে ইমান আশা নকৰিব, ফিজিকেল টেষ্ট দিছে মাতিলে মাতিব, নেমাতিলে নাই, মাৰ্ক যিমানে নাপাওক খালি পঢ়ি থাকক। ফিজিকেল টেষ্ট দিলে নহয় এতিয়া ভালকৈ পঢ়ি থাকক, সেইটো খালি মন দিয়ক। এনেকুৱা নাভাবোঁ যে কাট অফ কম যাবনে বেছি যাবনে, এইবিলাক মাথা মাৰিলে মাথাটো বেয়া হ'ব, তাৰ বাহিৰে একো নহয়, ঠিক আছে। চ' মই এতিয়া আপোনালোকক ডাটাটো দেখাই দিওঁ যে কোনে কিমান কৰিলে। কাৰণ কিয় চাওক, এতিয়া যিহেতু আমাৰ এই ফৰেষ্টাৰ ফৰেষ্ট গাৰ্ডৰ টোটেল ভেকেঞ্চি আমাৰ কিমান আছিলে, চব মিলাই পেলাই টোটেল ভেকেঞ্চি আছিলে প্ৰায় 2,649টামান টোটেল ভেকেঞ্চি আছিলে। আৰু ইয়াতে যদি আমাৰ 5 গুণ মাতে, তেন্তেহ'লে 5 গুণ মাতিলে কিমান হ'ব, প্ৰায় 13,200 কিমানটামান পোষ্ট মানে কেণ্ডিডেটক আমাৰ ৰিটেন টেষ্টৰ বাবে মাতিব। 13,200 কিমানটামান হ'ব কিজানি, চ' সিমানকৈ কেণ্ডিডেটক ৰিটেন টেষ্ট দিবলৈ মাতিব। চ' আপোনালোকে ইমান এটা টেনশ্যন নল'ব, মই আপোনালোকক দেখাই দিওঁ। আৰু এটা মই আপোনালোকক কথা কওঁ, যিহেতু হয়তো বহুত ল'ৰা ছোৱালী কনফিউজ হৈ আছে, মই যিহেতু ইয়াৰ আগত আজি 3 দিনমানৰ আগত এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাট অফ বুলি, তেওঁলোকক কৈছিলোঁ যে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই লিংক এটা দিয়া আছে, তাত ক্লিক কৰক, ক্লিক কৰিলে এখন ফৰ্ম অ'পেন হ'ব, সেই ফৰ্মখনত আপুনি মেল নে ফিমেল সেইটো চিলেক্ট কৰিব, তাৰপিছত মাৰ্ক কিমান পাৰে সেইটো চিলেক্ট কৰি ছাবমিট কৰি দিলে হৈ যাব, বাৰে বাৰে কৰিব প্ৰয়োজন নাই। কিন্তু বহুতে হয়তো কি কৰিছে, সেই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিছে, কমেণ্ট কৰিলে কেনেকৈ গম পাম মই কওকচোন। মই এইকাৰণে দিছিলোঁ কাৰণ তাত যেতিয়া আপোনালোকে ডাটাটো তাত এনেকৈ কিমান মাৰ্ক পালে সেইটো ছাবমিট কৰিব ন, তেতিয়া মোৰ তাত এই ডাটাখিনি গোট খাই যাব। এতিয়া বৰ্তমান সময়ত কিমানে দিছে জানেনে, এতিয়া বৰ্তমান সময়ত প্ৰায় 4,863টাহে কৰিছে, কিন্তু এতিয়া টোটেল কেণ্ডিডেটটো বহুত আছে, বা মোৰ ভিডিঅ'টো যিটো ভিডিঅ' মই দিছিলোঁ আজি পৰহি দিনাখন যিটো ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টো অলমষ্ট 44,000 মানুহে চাইছে, কিন্তু ইয়াত যিটো ফৰ্মত মই দিব দিছিলোঁ সেইটোত প্ৰায় আপোনাৰ 4,863টা মানে কৰিছে। চ' কোনে কিমানে বেছিকৈ মাৰিছে, কোনটোত বেছিকৈ মাৰিছে সেইটো মই আপোনালোকক দেখাই দিওঁ, আপোনালোকে প্ৰথমতে চাই লওক। আৰু এটা কথা কওঁ, এইটো ভিডিঅ'ৰ তলতে মই লিংকটো দি দিছোঁ, তাত যদি এতিয়াও আপুনি দিয়া নাই বা আপুনি যদি জানা নাই, ভিডিঅ'টোৰ লিংকটোত ক্লিক কৰক, ফৰ্ম এখন অ'পেন হ'ব, সেই ফৰ্মখনত আপুনি কিমান মাৰ্ক পাইছে সেইটো চিলেক্ট কৰি ছাবমিট কৰি দিব। তো গাইজ, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যেতিয়া আপোনালোকে ক্লিক কৰিব এইখন ফৰ্ম অ'পেন হ'ব, ফৰ্মখন অ'পেন হোৱাৰ পিছতে ইয়াতে আপুনি মেল নে ফিমেল এনেকৈ এডোখৰত চিলেক্ট কৰিব, তাৰপিছতে অকণমান তললৈ গৈ আপুনি যদি ল'ৰা হয়, ইয়াত মেল বুলি লিখা আছে, চাওক মেলৰ ইয়াত কিমান মাৰ্ক পাইছে সেইটো আপুনি চিলেক্ট কৰিব, তাৰপিছত যদি ছোৱালী হয় তেনেহ'লে ইয়াত তলত কৰিব, যদি ল'ৰা হয় ওপৰত কৰিব, আৰু দুইটাতে কৰি নিদিব, যিকোনো এটাত কৰি পেলাই তললৈ অলপ স্ক্ৰল কৰিব, এনেকৈ যোনে যিমান মাৰ্ক পালে সেইটো দি পেলাই এইখিনি জেগাতে আপোনাৰ ছাবমিট বুলি এটা অপশ্যন আহিব, সেই ছাবমিটত আপোনালোকে ক্লিক কৰি দিব, তেতিয়া আপুনি আমি গম পাই যাম। ইয়াত যেনেকৈ আপোনালোকে চাওক এইডোখৰ জেগাত 4,863টা হ'ল, ইয়াতে মই দেখাইছোঁ চাওক এতিয়া কোনে কিমান ক'ত মাৰিলে সেইটো মই আপোনালোকক দেখাই দিছোঁ চাওক।
কিন্তু এতিয়া এই মই যিহেতু ভালকে আপোনালোকক ভিডিওটো এইকাৰণে বনাব নোৱাৰিম, কাৰণ কিয় চাওক আপোনালোকে এতিয়া চাওক যিহেতু আমাৰ পোষ্ট কিমান আছিলে, প্ৰায় 26,000 2600 প্ৰায় 49টা পোষ্ট আছিলে, মাতিব আমাৰ 13,200 মাতিব, কেনে 200 কিমানটা মাতিব, কিন্তু এতিয়া আমাৰ ইয়াত কিমান আহিছে 4,863টা বৰ্তমান মানে ইয়াতে ফৰ্মখন ছাবমিট কৰিছে। চ' এতিয়া ইমান কম হ'লে কেনেকৈ কৰিম, যিহেতু মোৰ ভিডিঅ'টো যিহেতু আমাৰ চেনেলৰ লগত প্ৰায় 90% কেণ্ডিডেটে জড়িত হৈ আছে, তেওঁলোকে হয়তো জানা নাই কেনেকৈ কৰিব লাগে, সেইকাৰণে মই আকৌ নেক্সট এটা ভাল ভিডিঅ'টোত আপোনালোকক নেক্সট ভিডিঅ' এটাত মই আপোনালোকক নিশ্চয় কাট অফৰ ওপৰত তেতিয়া ভালকৈ বনাবলৈ সুবিধা হ'ব যদি আপোনাক সকলোৱে এইখন ফৰ্ম ছাবমিট কৰি দিয়ে। ঠিক আছে, ইয়াত এতিয়া আপোনালোকে চাওক ইয়াতে প্ৰায় 4,544 ল'ৰাই কৰিছে এইডোখৰ জেগাত, তাৰপিছত ছোৱালী আমাৰ কিমানে কৰিছে, প্ৰায় 319 ছোৱালীয়েহে এতিয়ালৈকে ফৰ্মখন ছাবমিট কৰিছে। আৰু ইয়াতে যদি চাওঁ মেলৰ বাবে, এতিয়া আমি চাওঁ ইয়াত আপোনালোকে চাওক এটা বস্তু, ইয়াতে অকণ চাব লাগিব, ইয়াত 25-25ত প্ৰায় কিমানে 674টাই মাৰিছে, 25ত 26ত মাৰিছে কিমানে প্ৰায় 406টাই, বেছিভাগ মাৰিছে কিহত মাৰিছে চাওক 30ত মাৰিছে, 881টা ল'ৰাই 30ত মাৰিছে, দেখিছেনে? তাৰপিছত 32ত মাৰিছে খুব কমে আছে, 270টা আছে, 31ত মাৰিছে 566টা, কিন্তু এইখিনিৰ ওপৰত এতিয়া কাট অফটো উলিয়াবলৈ অসুবিধা হৈছে কাৰণ ইয়াতে 4,664টা 864টাই এতিয়ালৈকে ফৰ্মখন ছাবমিট কৰিছে। আৰু ছোৱালী যদি আমি চাওঁ, ছোৱালীয়ে মেক্সিমাম 25ই আছে চাওক, বেছিভাগ ছোৱালী 25 পাইছে, তাৰপিছত পাইছে আপোনাৰ 27-28ও পাইছে, কিন্তু কম পাইছে চাওক, কম কম পাইছে। কিন্তু আপোনালোকৰ এইটো ভালকৈ বনাবলৈ তেতিয়াহে সুবিধা হ'ব যদি আপুনি এই ফৰ্মখন ছাবমিট কৰি দিয়ে, তেতিয়া আমি ভালকৈ বনাবলৈ সুবিধা হ'ব, কাৰণ আমি জানো যে আমাৰ চেনেলৰ লগতে অসমৰ প্ৰায় 90% ল'ৰা ছোৱালীয়ে জড়িত হৈ আছে, যিসকলে ফৰেষ্টত এপ্লাই কৰিছে তেওঁলোকে জড়িত হৈ আছে। চ' সকলোৱে এই ফৰ্মখন ছাবমিট কৰক, তেতিয়া আমি এটা আপোনালোকৰ মানে মনৰ শান্তিৰ কাৰণে তেতিয়া সুবিধা হ'ব, কিন্তু আপোনালোকৰ এই কাট অফৰ ওপৰত ইমান ডিপেণ্ড নহ'ব, আপোনালোকে ভালকৈ পঢ়া শুনা কৰি থাকক, মই নেক্সট ভালকৈ আপোনাক কাট অফৰ নিশ্চয় ভিডিঅ' দিম, ঠিক আছে?